আটাইতকৈ বিৰক্তিকৰ সময়। ফোনটো হাতত লৈ ভাবোঁ তোমালৈ ফোন এটা কৰোঁ নেকি। এমাহেই পাৰ হ'ল, না এটা ফোন কল, না এটা মেছেজ। কেনেকৈ আছা মোৰ মাতটো নুশুনাকৈ? অস্থিৰতাৰ বুকুত সময়বোৰ এৰি দিছো তোমাৰ এটা ফোন কলৰ অপেক্ষাত। ভাব হয় কেতিয়াবা তোমাৰ ফোন নম্বৰটো মোৰ ফোনৰ ডিছপ্লেত আকৌ এবাৰ জিলিকি উঠক। ঠুনুকা ঠুনুক মাতটোৰে তুমি আকৌ এবাৰ ক'বা, চৰি মই তোমাৰ অবিহনে জীয়াই থাকিব নোখোজো। এয়া মোৰ মনৰ ভাৱহে, এতিয়া তুমি হয়তো শিকিছা মই অবিহনেও জীয়াই থাকিবলৈ। তুমি অবিহনে জীয়াই থকাটো কিমান কষ্টকৰ তুমি কি বুজিবা? তুমি হয়তো নেজানা, তুমি আছা বাবে ময়ো আছো জীয়াই। পৃথিৱীখন যেন ৰৈ গ'ল ছমাহ ঘৰৰ ভিতৰতে আবদ্ধ জীৱন, এতিয়া তোমাৰ ফোন কলটোৱে হয়তো মোক আমনি কৰিব পাহৰিছে। দূৰত্ববোৰ এনেকৈ বাঢ়ে চকুৰ আঁতৰ হ'লে, এটা জীৱনৰ পৰা আন এটা জীৱনলৈ। পুৰণি অভ্যাসবোৰ পাহৰিবলৈ মানুহৰ হয়তো বহু সময়ৰ প্ৰয়োজন হয়। কিয় জানো ফোনটোত ৰিং হ'লেই বুকুখন কঁপি উঠে। ভুলতে তুমিয়ে ফোন কৰা নাইতো? এতিয়া তুমি মোৰ বাবে এখন বিষাদৰ আৱৰণ, য'ত তোমাৰ চিনাকি মৰমবোৰে ৰাতি গভীৰ হ'লে টুপ টুপকৈ বৰষা হৈ বৰষে। ওৰে ৰাতি সেমেকা সেমেকা অনুভৱবোৰে উদং বুকুখনক গৰা খহাদি খহায়, সোঁতত সিঁচৰিত কৰি থৈ যায় অতীতৰ দিনলিপিবোৰ। গভীৰ সম্বন্ধবোৰো স্মৃতিৰ কোণত পৰি ৰয়, হেলাগি হোৱা পুৰণা ফটোবোৰৰ দৰে। আচলতে ভুল তোমাৰ নে মোৰ এতিয়া অনুধাৱন কৰা হয়তো অৱকাশেই নাই। জীৱন কিমান জটিল এতিয়া অনুতপ্ত মই, সীমাহীন যন্ত্ৰণাবোৰে হৃদয়খনক বাৰে বাৰে কয়। জীৱনত ঘটা বহু ঘটনাই প্ৰশ্নবোধক হৈ ৰৈ যায়, যাৰ কোনো উত্তৰ বিচাৰিলেই পোৱা নাযায়। ময়ো বাৰু তোমাৰ বাবে এটা প্ৰশ্নবোধক চিহ্ন নেকি? অপেক্ষা যেতিয়া প্ৰতীক্ষা হয়, পুৱাৰ হেঁপাহবোৰো দুৰ্বল হৈ পৰে। হস্ত যোৱা বেলিটোৰ দৰে হৈ পৰে মানুহৰ জীৱন।
ভাললগাবোৰ যদি মই পাহৰি তোমাৰ ভাললগাবোৰ যদি মই আকৌ বুটলি তোমাৰ হাতে খোজ দিওঁ, তোমাৰ আবেগবোৰে জিৰাবনে মোৰ বুকুত? এবাৰ বাহিৰলৈ ওলাইছোচোন।